কেপ্টেইন কুলৰ বিৰুদ্ধে মানহানি গোচৰ তৰিলে আকৌ ধোনীৰ শৈশৱৰ বন্ধুৱে হয় পুনৰ বিতৰ্কত সোমাই পৰিছে মহেন্দ্ৰ সিং ধোনী। পাছে কোনে কিয় তৰিলে এই মানহানি গোচৰ? শৈশৱৰ বন্ধু মিহিৰ দিবাকৰ আৰু তেওঁৰ পত্নী সৌম্য দাসে ধোনীৰ বিৰুদ্ধে এই মানহানি গোচৰ ৰুজু কৰিছে। গোচৰটো দিল্লী উচ্চ ন্যায়ালয়ত দাখিল কৰা হৈছে। 18 জানুৱাৰীত অৰ্থাৎ বৃহস্পতিবাৰে অধিবক্তা প্ৰতিভা এম সিঙৰ আদালতত শুনানি গ্ৰহণ কৰা হ'ব এই গোচৰৰ। কিয় ধোনীৰ বিৰুদ্ধে এই মানহানি গোচৰ? ধোনীয়েও গোচৰ তৰিছিল নেকি ব্যৱসায়িক সহযোগীৰ বিৰুদ্ধে? হয়, 10 দিন পূৰ্বে প্ৰাক্তন অধিনায়কগৰাকীয়ে শৈশৱৰ বন্ধু তথা ব্যৱসায়িক সহযোগী মিহিৰ দিবাকৰৰ বিৰুদ্ধে 15 কোটি টকাৰ জালিয়াতিৰ গোচৰ ৰুজু কৰিছিল। তেওঁলোকে ধোনীৰ নামেৰে এখন আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট একাডেমি নিৰ্মাণৰ প্ৰস্তাৱ দিছিল। 2017 চনত সংশ্লিষ্ট কোম্পানীটোৱে তেওঁৰ সৈতে চুক্তিবদ্ধ হয়, কিন্তু মিহিৰ দিবাকৰে চুক্তিৰ চৰ্ত মানি চলিব নোৱাৰিলে। চুক্তি অনুসৰি ধোনীক ফ্ৰেঞ্চাইজি মাচুল আৰু কোম্পানীটোৰ লাভৰ এটা অংশ দিয়াৰ কথা আছিল, কিন্তু সেয়া দিয়া নহ'ল। 6 জানুৱাৰীত ধোনীৰ অধিবক্তা দয়ানন্দ শৰ্মাই সংবাদমেলযোগে এই অভিযোগ উত্থাপন কৰিছিল। এই খবৰটো সকলো ছ'চিয়েল মিডিয়া প্লেটফৰ্মতে প্ৰকাশ পাইছিল। গোচৰটোত দিবাকৰে নেট মাধ্যমৰ পৰা সেই সকলোবোৰ অভিযোগ ডিলিট কৰিবলৈ আবেদন জনায়। ইয়াৰ লগতে এম এছ ধোনী, কেইবাটাও ছ'চিয়েল মিডিয়া প্লেটফৰ্ম আৰু মিডিয়া হাউচৰ বিৰুদ্ধে স্থায়ী নিষেধাজ্ঞা আৰু ক্ষতিপূৰণ বিচাৰি দিল্লী উচ্চ ন্যায়ালয়ৰ কাষ চাপিছে দম্পতীহাল। ইপিনে ধোনীৰ অধিবক্তাই অনা অভিযোগ মিছা, ভিত্তিহীন আৰু তেওঁলোকৰ বাবে মানহানিকৰ বুলি দাবী কৰিছে ধোনীৰ শৈশৱৰ বন্ধু মিহিৰ দিবাকৰ আৰু তেওঁৰ পত্নী সৌম্য দাসে। ভিডিঅ' এডিটৰ ৱাৰী সহযোগত নেশ্যনেল ডেস্ক, নৰ্থ ইষ্ট নাও।